নমস্কাৰ মই ঋতুস্পিন শর্মা হজৰত মহম্মদক অপমান কৰা অভিযোগত নুপুৰ শর্মাৰ বিৰুদ্ধে তীব্র প্রতিবাদ হৈছে আৰু এই প্রতিবাদে এই মুহূৰ্তত মধ্যপ্ৰাচ্য চুই গৈছে মধ্যপ্ৰাচ্যত বিশেষকৈ আৰৱ দেশসমূহত এতিয়া ভাৰতীয় সামগ্ৰী বৰ্জনৰ আহ্বান জনোৱা হৈছে ওমানৰ এগৰাকী প্ৰখ্যাত মুফতিয়ে এই আহ্বান জনাইছে কিন্তু ইয়াৰ পিছতে নুপুৰ শর্মাৰ বিৰুদ্ধে প্ৰথমটো ষ্টেটমেণ্ট মন্তব্য দিছে ভাৰতীয় জনতা পাৰ্টি হজৰত মহম্মদক অপমানৰ পাছতেই আৰৱ দেশসমূহৰ ভাৰতীয় সামগ্ৰী বৰ্জনৰ আহ্বান ওমানৰ প্ৰখ্যাত মুফতি শেখ আল খালিলিয়ে টুইট কৰি ভাৰতক বৰ্জনৰ আহ্বান জনাইছে ভাৰতীয় সামগ্ৰীক বৰ্জনৰ আহ্বান জনাইছে টুইটাৰত ভাৰতীয় সামগ্ৰী বৰ্জনৰ ট্ৰেণ্ডিং আৰম্ভ হৈছে তেওঁলোকে কৈছে প্ৰতিদিনেই ভাৰতত মুছলমানক আতিশায্য চলোৱা হৈছে এয়া ওমানৰ প্ৰখ্যাত মুফতিগৰাকীয়ে কৈছে বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ নুপুৰ শর্মাই হজৰত মহম্মদ সম্পৰ্কে অপমানসূচক মন্তব্য কৰিছিল আৰৱ দেশসমূহত প্ৰতিবাদ আৰম্ভ হোৱাৰ পাছতেই ঘটনা সন্দৰ্ভত প্ৰথমবাৰ লৈ মাত মাতিছে বিজেপিয়ে বিজেপিয়ে কৈছে সকলো ধৰ্মকে সন্মান কৰোঁ বিজেপিয়ে প্ৰকাশ কৰিছে আমি সকলো ধৰ্মকে সন্মান কৰোঁ কোনো ধৰ্মৰ সম্পৰ্কে এনে মন্তব্য কৰা ব্যক্তিক বিজেপিয়ে প্ৰমোট নকৰে বুলি কৈছে এনে ফিলচফি আৰু এনে ব্যক্তিক প্ৰমোট নকৰে বিজেপিয়ে কৈছে নিজ নিজ ধৰ্মক উপাসনা কৰাৰ অধিকাৰ দিছে ভাৰতৰ সংবিধানে বিজেপিয়ে সকলো ধৰ্মকে সমানে সন্মান কৰে ভাৰতৰ হাজাৰ বছৰৰ ইতিহাসত প্ৰতিটো ধৰ্মই সম সন্মান লাভ কৰিছে বিজেপিৰ মন্তব্য আৰৱ দেশসমূহত ভাৰতীয় সামগ্ৰী বৰ্জনৰ আহ্বান জনোৱাৰ পিছতেই বিজেপিয়ে নুপুৰ শর্মাৰ দৰে ব্যক্তিক আৰু এনে আইডিঅলজিক প্ৰমোট নকৰোঁ বুলি প্ৰেছ ৰিলিজ জাৰি কৰিছে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অৰুণ সিঙে আৰু এইগৰাকীয়ে হৈছে ওমানৰ প্ৰখ্যাত মুফতি এওঁৱে আহ্বান জনাইছিল যে ভাৰতৰ সামগ্ৰী বৰ্জন কৰিব লাগে ভাৰতত প্ৰতিদিনে মুছলমানৰ ওপৰত আতিশায্য বৃদ্ধি পোৱা বুলি প্ৰকাশ কৰিছে আৰু এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে বিজেপিৰ এইটো প্ৰেছ ৰিলিজ এয়া বিজেপিৰ প্ৰেছ ৰিলিজ আৰু ইতিমধ্যে জাৰি কৰিছে আৰু এইগৰাকী মুফতিয়ে ওমানৰ প্ৰখ্যাত মুফতিয়ে টুইট কৰি এই মুহূৰ্তত ভাৰত সম্পৰ্কে মন্তব্য কৰিছে ভাৰত সম্পৰ্কে মন্তব্য কৰি ভাৰতত প্ৰতিদিনেই এনে আতিশায্য চলোৱা বুলি অভিযোগ কৰিছে আৰু সময় আহিছে যে ভাৰতৰ সামগ্ৰী এতিয়া বৰ্জন কৰিব লাগে আৰু ইয়াৰ পিছতে ভাৰতীয় জনতা পাৰ্টীয়ে স্পষ্ট ভাষাত নুপুৰ শর্মাৰ নাম নোলোৱাকৈ নুপুৰ শর্মা সম্পৰ্কে কি কৈছে দ্য বিজেপি ডাজ নট প্ৰমোট ছাচ পিপল অৰ ফিলচফি অৰুণ সিঙে কিছু সময় পূৰ্বে এই প্ৰেছ ৰিলিজ মুকলি কৰি স্পষ্ট ভাষাত কৈছে India's constitution gives right to every citizen to practice any religion. সকলো ব্যক্তিকে নিজৰ নিজৰ ধৰ্ম উপাসনাৰ অধিকাৰ ভাৰতীয় সংবিধানে দিছে বুলি বিজেপিয়ে কৈছে আৰু বিজেপিয়ে এনেধৰণৰ ব্যক্তিৰ প্ৰচাৰ আৰু তেওঁলোকৰ ফিলচফিক প্ৰচাৰ নকৰোঁ বুলি কৈছে নুপুৰ শর্মাৰ আইডিঅলজি নুপুৰ শর্মাৰ কথা বতৰা বিজেপিয়ে প্ৰমোট নকৰে বুলি প্ৰকাশ কৰিছে আৰৱত ভাৰতীয় সামগ্ৰী বৰ্জনৰ আহ্বান জনোৱা হৈছে হজৰত মহম্মদক অপমান কৰা হৈছে ইয়াৰ পিছতে প্ৰথমটো ষ্টেটমেণ্ট আহিছে নুপুৰ শর্মাৰ সম্পৰ্কে কিন্তু নুপুৰ শর্মাক লৈ দুদিন পূৰ্বে কানপুৰত কি হৈছিল আমি সেই দৃশ্য আপোনালোকক দেখুৱাব লৈছোঁ যে কানপুৰত কিদৰে প্ৰতিবাদ কৰা হৈছিল চ কিদৰে শিলাবৰ্ষণ অৱশ্যে এইসকলক গ্ৰেপ্তাৰ কৰা হৈছে লাঠিচাৰ্জ কৰা হৈছে কিন্তু যেতিয়াই প্ৰতিবাদ আৰৱত হ'ল যেতিয়াই প্ৰতিবাদ ওমানত হ'ল যেতিয়াই প্ৰতিবাদ মধ্যপ্ৰাচ্যৰ দেশসমূহত হ'বলৈ ধৰিলে ভাৰতে নুপুৰ শর্মাৰ বিৰুদ্ধে ভাৰতীয় জনতা পাৰ্টি নুপুৰ শর্মাৰ বিৰুদ্ধে প্ৰেছ ৰিলিজ মুকলি কৰিবলৈ যেন বাধ্য হৈছে হাউয়া